Hello, my dear student. Welcome to the Oriental IT Center. आज ভিডিঅ'খনত আমি MS পেইণ্টৰ চেপ্টাৰ নম্বৰ 4 কমপ্লিট কৰিম। আজি ক্লাছত আমি তোমালোকক শিকাম গোটেইখিনি টেব মানে যিমানখিনি মেনু আছে কমপ্লিট মেনু আৰু লগত যিমানখিনি প্ৰপাৰ্টিজ আছে কমপ্লিট প্ৰপাৰ্টিজখিনি আমি আজি কভাৰ কৰিম। ত' তোমালোকে ভিডিঅ'খন শেষলৈকে চাবা। চ' ব'লা আমি ভিডিঅ'খন আৰম্ভ কৰোঁ। Hello, my dear student. আমি আজি MS পেইণ্টৰ ফাইল এডিট ভিউ তাৰমানে এই টেব কেইটাৰ বিষয়ে আলোচনা কৰিম আৰু লগতে যিবিলাক ফাংচন আছে গোটেইকেইটা ফাংচন আমি তোমালোকক দেখাই দিম। তো প্ৰথমতে আমি ফাইল মেনুত ইয়াতে ফাইল মেনু যিটো আছে ফাইল মেনুত কিন্তু ইয়াতে নিউ অপেন ইম্পৰ্ট কেনভাছ ফ্ৰম ফাইল আৰু ৰিচেণ্ট ফাইল মানে এইমাত্ৰ যিমান কাম কৰা গৈছে ইতিমধ্যে এইবিলাক গোটেইখিনি কাম ইয়াতে দেখাব। ছেভ এজ প্ৰিণ্ট চেণ্ড আৰু ছেট এজ বেকগ্ৰাউণ্ড ফিল ক্লিক আৰু চেণ্টাৰ ছেট এজ বেকগ্ৰাউণ্ড কালাৰ ইয়াতে দিব পাৰি নাইবা ছেট এজ বেকগ্ৰাউণ্ড আমি ইয়াতে লগাই দিব পাৰি ইমেজ প্ৰপাৰ্টি এটা প্ৰথমতে আছে নিউ মানে যদি নতুন এটা ফাইল আমি ওলাব খুজো নতুন এটা পেজ আমি ওলাব খুজো তেতিয়া আমি নিউ অপেন কৰিব লাগিব আৰু অপেন মানে হ'ল যদি অলৰেডি আমি কিছুমান ফাইল ইয়াতে ছেভ কৰি ৰাখিছো এই ফাইলটো ওলাবৰ কাৰণে আমি অপেনত যাব লাগিব যাই কিন্তু আমি কোনো এটা ফাইল ইয়াতে ওলাব পাৰোঁ যেনেকুৱা এই ফাইলটো যদি ওলাব খুজো আমি ইয়াতে ক্লিক কৰিলে এই ফাইলটো ওলাব। তো সিমিলারলি আমি যদি নিউ ওপেন করে রাখবো এনেকে নিউ মারার লগে লগে নতুন ফাইলটো আহিব পুরানো ফাইলটো নাইকিয়া হৈ গ'ল। নেক্সট হ'ল আমাৰ ইয়াতে ইম্পৰ্ট টু কেনভাছ ফ্ৰম ফাইল ইম্পৰ্ট টু কেনভাছ মানে ইয়াৰ পৰা কোনো এটা ফাইল আমি ইম্পৰ্ট কৰিব পাৰো যিকোনো এটা ফল্ডাৰ বা ফাইলছ ইয়াতে ক্লিক কৰিলে যিবিলাক ফাইলছ এণ্ড ফল্ডাৰ আছে সেইটো যেনেকুৱা আছে কিন্তু ইয়াতে অপেন হ'ব পাৰে। তো এইটো হ'ল আমাৰ ইম্পৰ্ট কেনভাছ ফ্ৰম ফাইল যেটা আমার নালাগে আমি ডিলিট করে দিন কিবোর্ডের উপর প্রেস করলে ডিলিট হয়ে যাব। নেক্সট আমার ইয়াতে আছে সেভ আৰু ৰিচেণ্ট মানে মই কৈ দিলো যে যিবিলাক কাম আমি অলৰেডি কৰি থৈছো সেইবিলাক ৰিচেণ্টত আহিব। তাৰপিছত এইমাত্ৰ কৰা কোনো এটা কাম যদি সেভ কৰিব বিচাৰো তেতিয়াহ'লে আমি সেভ অপশ্যনত যাব লাগিব নাইবা সেভ এছত যাব লাগিব আৰু সেভ এছ বা সেভ এছত যোৱাৰ আগত আমি ইয়াতে চিলেক্ট কৰিব লাগিব যে আমি কোনটো এক্সটেনশ্যনত আছে কোনটোত আমি ফাইলটো সেভ কৰিম PNG না JPG না DMP না কেনেকুৱা ফরম্যাটত আমি ফাইলটো সেভ কৰিম এই ফরম্যাট কেইটা ইয়াতে সিলেক্ট কৰিব লাগিব। Let's move on to the edit menu. এডিটত ইয়াতে আছে কপি কাৰ্ড কপি আৰু পেজ কাৰ্ড কপি আৰু পেজ সাপোজ আমি ইয়াৰ পৰা ধৰি লওঁ যিকোনো শেপৰ পৰা আমি এটা শেপ লওঁ সাপোজ এই শেপটো ইয়াতে ললো এই শেপটো লোৱাৰ পিছত এই শেপটোক আমি ফিল কালাৰ কৰিম ফিল কালাৰ কৰোঁতে কিন্তু ইয়াতে যিখিনি টুলছ আছে সেই টুলছৰ ভিতৰত আমি শেপ টুলছটো ল'ব লাগিব ইয়াতে ফিল টুলছ ফিলছত ক্লিক কৰাৰ পিছত যদি আমি ইয়াতে কালাৰ দিওঁ ইয়াৰ ভিতৰত এই কালাৰটো আহিব। মই কৈছিলো কি কাৰ্ড কপি আৰু পেজ ইয়াতে এতিয়া কিন্তু এই বস্তুটো যে আমি কাৰ্ড কপি পেজ কৰিব বিচাৰিম তেতিয়া কিন্তু এই যিটো আমাৰ কি কয় এইটো শেপ লৈছে সেই শেপটো কিন্তু আমি ইয়াতে সিলেক্ট কৰি ল'ব লাগিব। তো এইটো হৈছে সিলেকশ্যন টুলছ এই সিলেকশ্যন টুলছেদি আমি এইটো অলপ প্ৰথমতে সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত এই টুলছটো আমি কি কৰিলো সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছত কিন্তু আমি ইয়াতে যাব লাগিব এডিট মেনুত এডিটত যাই ইয়াতে লিখা আছে কাৰ্ড আৰু কপি কাৰ্ড আৰু কপি মানে যদি কাৰ্ড কৰিব বিচাৰো তেতিয়াহ'লে বস্তুটো ইয়াৰ পৰা উঠি যাব আৰু কপি কৰিলে বস্তুটো ইয়াতে থাকিব আৰু এটা কপি যদি লাগে ইয়াতে কপি কৰিব লাগিব কপি হ'ল কপি হোৱাৰ পিছত আমি আকৌ ক'ত যাব লাগিব ইয়াতে যাই পেষ্ট অপশ্যনত যাব লাগিব পেষ্টত যোৱাৰ লগে লগে আমাৰ কিন্তু ইয়াতে পেষ্ট আৰু এটা পেষ্ট হৈ গ'ল পিছত কাৰ্ড কপি এণ্ড পেষ্ট আমি কপি আৰু পেষ্ট দেখাই দিলো ইয়াতে চোৱা ইয়াতে কিন্তু কপি আৰু পেষ্টৰ শৰ্টকাট কি ইয়াতে লিখা আছে Ctrl+V Ctrl+C Ctrl+X মানে ইয়াতে যিটো লিখা আছে Ctrl+V মানে পেষ্ট Ctrl+C মানে হ'ল কপি এই বস্তুটো আমি যদি আৰু কপি কৰিব যাওঁ কিবোৰ্ডৰ পৰা Ctrl প্ৰেছ কৰি C মাৰিলেও কপি হ'ব আকৌ যদি আমি এই পেজত বাহিৰত যাই ক'ৰবাত Ctrl+V মাৰো তেতিয়া কিন্তু এইটো আৰু এটা কপি ইয়াতে অট'মেটিক আহি যাব আমি কিন্তু ইয়াত পেষ্ট মাৰা নাই তো এনেকে কাৰ্ড কপি আৰু পেষ্ট কৰে যদি আমি আৰু এটা কপি ওলাব খোজো তেতিয়াহ'লে Ctrl+V মাৰাৰ লগে লগে আৰু এটা কপি ইয়াতে আহি যাব। তো মাই ডিয়াৰ ষ্টুডেণ্ট ইয়াতে কিন্তু মই ধুনীয়াকে হেৰি ডিজাইন ইয়াতে দেখালো যে কেনেকে আমি এই বস্তুটো কাৰ্ড কপি আৰু পেষ্ট কৰিব পাৰি কাৰ্ড মানে হ'ল সাপোজ এই বস্তুটো আমাৰ নালাগে সাপোজ ইয়াতে আমি কপি কৰিম
এটা আকৌ আমি চিলেকশ্যন কৰিম ইয়াতে এইটো চিলেকশ্যন টুলছত যায় আমি বস্তুটো চিলেক্ট কৰিম ইমানখিনি চিলেক্ট কৰাৰ পিছত চাব এই বস্তুটো নালাগে এইখিনি লৈ কিন্তু চিলেক্ট হ'ব এইটো এইখিনি বস্তু আমাক নালাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব কাট কৰি দিব লাগিব ইয়াতে লিখা আছে কাট অপশ্যন কাট কৰি দিয়াৰ লগে লগে এইটো গুচি গ'ল আকৌ য'ত লাগে আমি তাতে পেষ্ট কৰি দিব পাৰোঁ তো ইয়াৰ পৰা বস্তুটো গুচি গ'ল আকৌ ইয়াতে আহি গ'ল নিশ্চয় তোমালোকে বুজি পাইছা বুজি পাই তোমালোকে অলপ প্ৰেক্টিচ কৰিবা ঘৰত নেক্সট আমাৰ ভিউ আহিল এইটো টেব আহিল ভিউ টেবত আছে জুম আৰু ৰুলাৰ মানে হ'ল এটা যেটো পেজ আছে পেজৰ ওপৰত কিন্তু আমি হেৰি দেখা পাইছো কিছুমান নাম্বাৰ মানে ৰুলিং দেখা পাইছো লেফ্ট যেটো আমাৰ ইফালে স্কেল আছে সেই ইফালেও কিন্তু আমি ইয়াতে এটা ৰুলিং দেখা পাইছো এইটো হৈছে ৰুলাৰ গ্ৰিড লাইন মানে এনেকুৱা পেজটোত গ্ৰিড লাইন আহিব এনেকুৱা গ্ৰিড লাইন আহিব গ্ৰিড লাইন যদি আমাক নালাগে তেতিয়াহ'লে আমি ভিউ অপশ্যন যায় গ্ৰিড লাইনটো আনটিক কৰি দিব লাগিব তাৰপিছত ষ্টেটাছ বাৰটো তলত থাকে এইটো এইখিনি এৰিয়াত এইটো ষ্টেটাছ বাৰ কোৱা হয় ষ্টেটাস বাৰটো যদি আমাক নালাগে তেতিয়াহ'লে ইয়াতে আনটিক কৰি দিলে ষ্টেটাস বাৰ গুচি যায় আৰু যদি লাগে আকৌ আমি ইয়াতে ক্লিয়াৰ কৰি দিব লাগিব ফুল স্ক্ৰীন আছে ফুল স্ক্ৰীন মানে যদি পেজটো ফুল স্ক্ৰীন লাগে তেতিয়া আমি এনেকৈ ফুল স্ক্ৰীন কৰিব লাগিব আকৌ যদি ফুল স্ক্ৰীন নালাগে তেতিয়াহ'লে ক্লিক কৰাৰ লগে লগে কিন্তু ৰিটাৰ্ণ ঘূৰি আহিব এইকেইটা আছিল আমাৰ টেব মেনু তাৰপিছত আহে ইয়াতে যিখিনি আমাৰ মেনু আছে এই ৰিবন আছে এই ৰিবনটোত কিন্তু আমি ইয়াতে কেইটামান ভাগত দেখা পাইছো ভাগ কৰিছে ইয়াতে চিলেকশ্যন টুল ইয়াতে ইমেজ ইয়াতে টুলছ ইয়াতে ব্ৰাছ শ্বেপছ আৰু কালাৰ লেয়াৰ এতিয়া কথা হ'ল কি যদি আমি এটা নতুন পেজ লওঁ সাপোজ এটা নতুন পেজ ললো তেতিয়া আমাৰ ইয়াতে দেখাব ডু ইউ ৱান্ট টু সেভ ইউৰ ৱাৰ্ক আমি যদি এইটো সেভ কৰিব বিচাৰো তেতিয়াহ'লে সেভ কৰিব লাগিব যদি ভাবো যে নহয় এইটো আমি সেভ নকৰো তেতিয়াহ'লে ডট সেভ মাৰিলে হ'ব এইটো বস্তুটো গুচি গ'ল এতিয়া আকৌ আমি নতুনকৈ যদি কোনো এটা শ্বেপ বনাব বিচাৰো তেতিয়াহ'লে কিন্তু আমি ইমেজ ইয়াতে সাপোজ এটা ৰেক্টেংগল শ্বেপ বনালো ৰেক্টেংগুলাৰ শ্বেপ বনাই এই শ্বেপটোৰ ভিতৰত আমি যদি কালাৰ কৰিব বিচাৰো মই আগতে কৈছো এইটো হ'ল ফিল টুলছত ক্লিক কৰি আমি যিকোনো কালাৰ সিলেক্ট কৰিম আৰু ফিল টুলছৰ ভিতৰত যে ক্লিক কৰাৰ লগে লগে এইটো সিলেক্ট হৈ যাব নেক্সট হ'ল ইয়াতে এটা টুলছ আছে যিটো কোৱা হয় পেঞ্চিল টুলছ এই পেঞ্চিল টুলছে যে আমি কি কৰিব পাৰো এতিয়া পেঞ্চিল দিয়ে ড্ৰ কৰিব পাৰো পেঞ্চিল যিকোনো বস্তু লিখা বা ওৱান আমি ইয়াতে প্লাছ ইয়াতে টু এনেকে যিকোনো বস্তু আমি ইয়াতে ড্ৰ কৰিব পাৰো এইটো হৈছে পেঞ্চিল টুলছ নৰ্মেলি যেটা আমি পেঞ্চিল দিয়ে যেনেকুৱা কাম কৰো সেইটো পেঞ্চিল টুল তাৰপিছত আহিল ইৰেজাৰ টুলছ এইটো হৈছে ইৰেজাৰ টুল যদি আমি ইৰেজ কৰিব বিচাৰো তেতিয়াহ'লে কিন্তু ইৰেজাৰ টুলছেদি ইৰেজ কৰিব লাগিব এনেকে ইৰেজাৰ টুলছেদি আমি ইৰেজ কৰিম বস্তুটো ইৰেজ কৰিব বিচাৰিলে এনেকে ইৰেজ কৰি দিম এনেকে বস্তুটো মুছি যাব আৰু এটা বস্তু হ'ল ইয়াতে কালাৰ পিকাৰ মানে যদি কোনো এটা কালাৰ আছে সাপোজ ইয়াতে এই গ্ৰীণ কালাৰটো আছে নাইবা ইয়াতে ব্লেক কালাৰটো আছে ব্লেক কালাৰটো ক্লিক কৰাৰ লগে লগে কিন্তু ইয়াতে যিটো কালাৰ সিলেকশন থাকিব সেই কালাৰটো অটোমেটিক্যালি এই কালাৰ লৈ ল'ব হৈছে কালাৰটো ক্লিক কৰে যিকোনো কালাৰ সিলেকশন কৰিবলৈ কালাৰ পিকাৰ ইউজ কৰা হয় লগতে আছে এইটো ম্যাগনিফায়াৰ দি কিন্তু আমি জুম ইন কৰি বস্তুটো চাব পাৰোঁ কেনেকুৱা বস্তু চাব পাৰোঁ যদি মই এটা ইয়াতে ড্ৰ কৰিলো ড্ৰ কৰাৰ পিছত তেনেকে আৰু এটা কাৰ্ভ ললো কাৰ্ভ লৈ আমি এনেকে কাৰ্ভ কৰিলো ইয়াতে কিন্তু এই অলপ যে গ্যাপ হৈছে এই গ্যাপটো কিন্তু আমি যদি সৰু থাকে একটু জুম আউট কৰিলে জুম আউট যদি আমি কৰো রাইট ক্লিক করে জুম আউট করলে গ্যাপটো একদম চকুত ধৰা নপৰে গতিকে আমি অলপ জুম কৰিলে এই বস্তুটো গম পোৱা যাব কাৰণ কি এইটো যে ফিল কৰিব যাম গোটেই পেজটো এনেকে ফিল হৈ যাব গোটেই পেজটো ফিল হৈ যাব এনেকুৱা যদি নহয় এইটো ফিল কৰিব কাৰণে কিন্তু আমি এইটো লাইনটো মাৰি দিব লাগিব এনেকে যদি আমি মাৰি দিওঁ তেতিয়াহ'লে কিন্তু এইটো ফিলটো বন্ধ হৈ যাব তাৰপিছত পিংক কালাৰ দিব বিচাৰো যিকোনো পিংক কালাৰ আছে ফিল আপ কৰি দিব নেক্সট টুলটো হৈছে আমাৰ ইয়াতে টেক্সট টুলছ অৰ্থাৎ ইয়াতে যদি কোনো এটা লিখা আমি লিখিব বিচাৰো তেতিয়াহ'লে কিন্তু টেক্সট টুলছ আমি সিলেক্ট কৰিব লাগিব তো টেক্সট টুল সিলেক্ট কৰাৰ পিছত এনেকুৱা টেক্সট অপশ্যন আহিব আমি তাতে লিখিব লাগিব ট্ৰাইংগল যদি লিখিব বিচাৰো তেতিয়াহ'লে এইটো triangle হ'ব। এনেকে আমি টেক্সট টুলছ আমি লিখিব নেক্সট আছে ব্ৰাছ মানে ইয়াৰ পৰা আমি ব্ৰাছ লৈ ল'ব পাৰোঁ যদি আমি পেঞ্চিল টুল ল'লো পেঞ্চিলৰ ভিতৰত কিন্তু ব্ৰাছটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ ট্ৰেইন ল'লে এনেকৈ ট্ৰেইন আহিব আৰু যদি বেলেগ ব্ৰাছ আমি লওঁ
সেইটোৱে। তাৰপিছত যদি আমি মটৰ কালাৰ লওঁ, ইয়াতে দিব লাগিব। আমি কিন্তু ইয়াতে কালাৰটো লোৱাৰ পিছত যিকোনো এটা ব্ৰাছ চিলেক্ট কৰি আমি সেই ব্ৰাছেৰে কাম কৰিব। ওকে, নেক্সট আমাৰ টুলছ হ'ল, নেক্সট আমাৰ চাপ'জ এইখিনি আমি ডিলিট কৰি দিম। এইখিনি ডিলিট কৰিবৰ কাৰণে কি কৰিব লাগে, চিলেকশ্যন যাম, চিলেকশ্যনত যাই গোটেইখিনি চিলেক্ট কৰি দিম। মাউচৰ পৰা কীবৰ্ডৰ পৰা আমি ডিলিট কৰাৰ লগে লগে গোটেইখিনি ডিলিট হৈ যায়। নেক্সট আমাৰ এই ইমেজ অপশ্যনখিনি থাকিল। যদি আমি এটা ইমেজ এটা বনাব বিচাৰোঁ, চাপ'জ এটা আমি ইয়াতে এটা ইমেজ বনালো, ব্লেক, তাৰপিছত আৰু তেনেকে লৈ তাৰপিছত কালাৰত যাব লাগিব, কালাৰটো আমি চিলেক্ট কৰি দিম। মাজত এটা চাৰ্কেল দি দিলোঁ। সেইটো আমি কি কৰিব লাগিব, ফ্লাইট বনাব পাৰোঁ। সেই ফ্লাইটটো কি কৰিব লাগিব, ইয়াতে লিখা আছে ৰোটেট, ৰোটেট অপশ্যন। যদি আমি ৰোটেট কৰিব বিচাৰোঁ, চাপ'জ আমি এইটো কি কৰিব লাগিব, এনেকে চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত আমি ৰোটেট অপশ্যনত যাই এইটো ৰোটেট কৰোঁ। কেনেকুৱা ৰোটেট কৰিম, 90 ডিগ্ৰী। আগতে আমি কি কৰিব লাগিব, এইটো কপি কৰি ল'ব। কপি কৰাৰ পিছত কপি আৰু ইয়াত আমি পেষ্ট কৰি দিম। এই পেষ্ট কৰা বস্তুটো আমি ইয়াতে ৰোটেট কৰিব বিচাৰিলে আমি কেনেকৈ ৰোটেট কৰিম, চাপ'জ ৰাইট 90 ডিগ্ৰী, আকৌ লেফ্ট 90 ডিগ্ৰী, আকৌ ৰোটেট 190 ডিগ্ৰী। এনেকে বস্তুটো কি কৰিব পাৰোঁ, আমি ৰোটেট কৰাব পাৰোঁ। তাৰপিছত আছে এইটো ফ্লিপ ৰোটেট। ফ্লিপ মানে ইফালৰ বস্তুটো উল্টি যাব। এনেকে ফ্লিপ কৰিব দিলে ফ্লিপ হৰাইজন্টেল, ফ্লিপ ভাৰ্টিকেল। ফ্লিপ ভাৰ্টিকেল কৰিলে এনেকুৱা ভাৰ্টিকেল হ'ব, ফ্লিপ হৰাইজন্টেল কৰিলে এনেকুৱা horizontal হ'ব। তো তোমালোকে নিশ্চয় বুজি পাইছা, ইমানতে যিমানখিনি বুজালো। ইয়াতে যদি তোমালোকৰ কিবা এটা ডাউট থাকে, তেতিয়াহ'লে আমাৰ কমেণ্ট বক্সত জনাব পাৰা, নহ'লে তলত আমি দি দিম আমাৰ হোৱাটছআপ মোবাইল নাম্বাৰ। তোমালোকে এইটো নাম্বাৰত ফোন কৰি আমালৈ যোগাযোগ কৰিব পাৰা। তাৰপিছত আমি চোৱা ইয়াতে লেয়াৰ। লেয়াৰ মানে কি, আমি এইমাত্ৰ যিকেইটা কাম কৰিছে, দুটা লেয়াৰ চেট কৰিছে। এটা হ'ল এইটো এটা লেয়াৰ, এইটো এটা লেয়াৰ। আমি যদি এইটো লেয়াৰত ক্লিক কৰোঁ, তলত লেয়াৰটো আহি যাব, আৰু এইটো লেয়াৰত ক্লিক কৰিলে এইটো আহি যাব। এইটো হৈছে লেয়াৰ, এইটো হ'ল লেয়াৰ। নেক্সট ইয়াতে কেইটামান অপশ্যন আছে, অপশ্যনটো কি আছিলে, ইয়াতে তুমি কোনো এটা টেবুল লওঁ, এই টেবুলৰ অপশ্যনটো এইকেইটা ইয়াতে আহিব। ইয়াতে লিখা আছে চাইজ, কিমান চাইজৰ লাগিব, এইটো চাইজ। তাৰপিছত কি আছে, এইটো চেভ ফিল কালাৰ। চেভ ফিল কালাৰ কেনেকুৱা টাইপৰ ফিল কালাৰ লাগিব, আমি ইয়াতে যদি ফিল কৰিছোঁ, ইয়াতে চিলেক্ট কৰা আছে, আমি ইয়াতে যাম। তো বেকগ্ৰাউণ্ড কালাৰ হোৱাইট, যদি বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব লাগে তেতিয়াহ'লে আমি বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰি দিম। অ'কে, তো তোমালোকৰ ইয়াতে আজিৰ ভিডিঅ' ইমানেই থাকিল। যদি তোমালোকৰ কিবা এটা ডাউট থাকে, তেতিয়াহ'লে আমাক নিশ্চয় ফোন কৰি জনাবা। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে, তেতিয়াহ'লে বন্ধুসকলক পঠিয়াই দিবা, আৰু লগতে ছাবস্ক্ৰাইব আৰু লাইক কৰিব নাপাহৰিবা। থেংক ইউ ভেৰি মাছ। See you in the next class.